Hey guys, good morning or hello, namaskar. Welcome back to my YouTube channel, Harsh Blog. Aru aji eta notun video loike hokoluke swagatam. To kabar, good morning hokoluke. Oite ja ami mukhat dhui. Seso. আৰু এইটো আমাৰ মৰমৰ হেংকি সিও একেলগে উঠে মোৰ লগত মই যিমান টাইম হৈ থাকোঁ সিও সিমান টাইম হৈ থাকে আৰু এইটো স্বভাৱ মোৰ নিচিনা তাৰপিছত মই উঠিলেহে সি উঠিব সৰু গুড মৰ্ণিং তোমাক নাংগে ক'বা চাইছে না চাইছে না কি হেৰি বেলেগ নেদিলা বেলেগ একো নেদিলা কোনটো এইটো কি কৰে এইটো দি ক'ত লগাই এইটো তুমি গাত মাৰি দিওঁ দিয়া ঘৰত গাঁতটোতে নেকানে কাপিছো কিয় কিয় কাই ধৰিব তোমাক ভয় কৰে নেকি কাই ভয় কৰে তোমাক কাৰো ভয় নকৰে কাৰো ভয় নকৰে দমাছে মাৰবা নৰাও বাপৰে কৰ নাই তুমি চাইছ কিথেনে মুৰ্গীৰ ঘৰ বান্ধে তো চাউথ বৰ্তমান বতৰ ডাৱৰীয়া বতৰ কিউ বৰষুণ দিও দিও হৈ গৈছে আজি বহুত দিনৰ পাছত চাইকেলিং বহুত শান্তি লাগিছে বহুত দিন পিছত আৰু কৰিলোঁ আজি চাওঁ ক'লৈকে যাব পাৰোঁ আৰু ফাৰ্ষ্ট যাম আমি কাৰণ মোৰ চেকিং কাম নাই দিব লাগিব তাৰপিছত বৰ্তমান আহি পালোঁ জুমানৰ ঘৰত অলে যাওঁ উঠা নিমিছা ক'লা কাবাক অলে যাম বুলি আৰু জুমনে ষ্টিং দিলা তো থেংক ইউ জুমন ষ্টিংটো দিয়াৰ কাৰণে লাহে লাহে আগবাঢ়ো বৰ্তমান আমি যাই আছোঁ সেউজীয়া সেউজীয়া ধাননি আৰু গধূলিৰ সূৰ্যৰ পোহৰ চকুৰে যিখিনি দেখি আছোঁ সেইখিনিতো দেখাব পৰা নাই বাট যিটো ফিল লৈছোঁ আৰু খুবেই কম আগলৈকে চাওক ভগৱান জুমনে মোক আজি ষ্টিং খুৱাইছে থেংক ইউ জুমন ইয়াৰ কাৰণে ভাবছে যে চলিটো মোৰ কথা চাওক চলি মে
দিন কষ্ট হৈছে নংগাৰ সাইকেলত এই উঠা কিনিয়ে দলঙত মেইন উঠা সেইটোত বাহিৰে আৰু একো কষ্ট নাই কথা নাই গিয়াৰ হওক নন গিয়াৰ হওক বাছ পেডেল আৰু চাকা হলি হল আৰু আমি বৰ্তমান পালোঁ বাগদি তো আমাৰ যোনটো পখলাগে মন্দিৰ সেইটো এইখিনি জেগাৰ অলপ ৰিলেটিভ আছে আৰু তো আপোনালোকে পিছত আমাৰ যেতিয়া মন্দিৰৰ ভিডিঅ' এটা বনাম ভালকৈ পূৰা ডকুমেণ্টেৰী এটা বনাম লগত এইখিনি বুজাই দিম এইখিনি জেগাৰ লগত কি এটা জড়িত হৈ আছে তো গিয়াৰ থাকক বা নাথাকক মেইন লাগে জোচ জোচ থাকলে কোনো টেনশ্যনে নাই আৰু আমি বৰ্তমান আহি গ'লো সৰ্থেবাৰী য'ত কাঁহ পিতলৰ কাৰণে বহুত বিখ্যাত চবটো পাৰ হৈ আহিলোঁ অলপমান ৰখি দিওঁ আৰু ইয়াৰ আগত জুমনে নাযায় বোলে কাৰণ তাৰ বহুত ভাগ আছে আৰু ইয়াতে ৰখি দিওঁ ষ্টান বয় জুমন আৰু ছানছেট চাওক কি ধুনীয়া ছানছেট এইখিনি টাইমত কম আৰু আমাৰ ৰঙীন চাইকেল পূৰা জিলিকি আছে এতিয়া গধূলি টাইমত জিলিকি থাকে আৰু চাৰিওফালে সেউজীয়া সেউজীয়া ধাননি পথাৰ ছানছেট চাইকেলিং অহ মোৰ দিন মজাই বেলেগ আৰু জুমন টিং মাৰি আছে জয় তো আৰু বহুত দিনৰ পিছত আজি চাইকেলিং মোটামুটি 20 কিলোমিটাৰমান হ'ব না বেছি হ'ব কিমান চাই নাই তো বহুত দিনৰ পিছত আহিলোঁ আৰু বহুত ভাল লাগিছে ৰাতি টোপনিও মজা আহিব আৰু ক'ব নালাগে টোপনি আহিব তো মেৰা ৰঙীন চাইকেল জিলিকি আছে পূৰা আৰু দুটামান চিনেমেটিক শ্বট চাই লওক যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো আমি বৰ্তমান আছোঁ সৰ্থেবাৰীতে তো বৰ্তমান আমি খাম অলপ চাহ গধূলি সময়ত পূৰা আকাশ নীলা নীলা হৈ আছে খাব লাগে বৰ্তমান চাহ তাৰপিছত আমি ওলাই যাম বিস্কুট আৰু চাহ ভিজে খাম মজাই বেলেগ ৰাতি 7টা বাজিল ঘৰ যাই আছোঁ ইমান আন্ধাৰ হৈছে মোৰ চাইকেলতো লাইটো নাই এটাই আশা ৰখা আছোঁ মন ৰ বাই বাই